বিদ্যুৎ যোগানৰ কৰ্তনক লৈ জুৰিপাৰা দুটা ফৈদৰ মাজত সংঘাত। ৰহা সমষ্টিৰ অন্তৰ্গত দক্ষিণ জুৰিপাৰাত বিদ্যুৎ বিতৰণক লৈ দুটা ফৈদৰ মাজত অন্তঃকণ্ডল সংঘটিত হৈছে। কেইদিনমান পূৰ্বে জুৰিপাৰাত কঠিয়াতলী বিদ্যুৎ সংমণ্ডলে জুৰিপাৰাত বিদ্যুৎ ট্ৰেন্সফৰ্মাৰত বিদ্যুৎ সংযোগ কৰ্তন কৰি দিছিল। উল্লেখ্য যে এটা সৰু ট্ৰেন্সফৰ্মাৰৰ পৰা বিদ্যুৎ বিভাগে ধুন জুৰিপাৰ নামৰ এখন গাঁৱত বিদ্যুৎ সংযোগ দিব বিচৰাত দক্ষিণ জুৰিপাৰৰ ৰাইজে সেই গাঁওখনক বিদ্যুৎ সংযোগ দিয়াত বাধা দিছিল। পিছত দক্ষিণ জুৰিপাৰৰ ৰাইজে বিদ্যুৎ সংযোগ পাবৰ বাবে কঠিয়াতলী বিদ্যুৎ সংমণ্ডলৰ লগত যোগাযোগ কৰে যদিও সুফল লাভ নকৰাত বিদ্যুৎ বিভাগৰ ওপৰত ক্ষোভ প্ৰকাশ কৰে স্থানীয় ৰাইজে। অন্ধকাৰত থকা স্থানীয় ৰাইজে অতি সোনকালে দক্ষিণ জুৰিপাৰত পূৰ্বৰ দৰে বিদ্যুৎ সংযোগ দিবৰ বাবে ৰাইজে বিভাগীয় কৰ্তৃপক্ষক দাবী জনায়। যিটো বিজুলী শক্তি যিটো এতিয়া দুদিন পেচি পেচাই এইটো ছাৰে আমাৰ লাইনটো কাটি দিয়ে, কিহত কাটে আমি ক'ব নোৱাৰোঁ। আগত একবাৰ দুন জুৰিপাৰৰ পৰা মানুহ আহিছে, আমাৰ 25 ট্ৰেন্সমিটাৰ, এইখন আমাৰ 40 মানুহ আছে, 4-5টা 4টামান এগ্ৰিকালচাৰ আছে, থকা অৱস্থাতো আমাৰ লুট নলয়। তথাপিও সিহঁতে এই দুন জুৰিপাৰত এক কমচে কম ট্ৰেন্সমিটাৰৰ পৰা 500 মিটাৰ দূৰত নি পেলাই সিহঁতে যেটা যান পাৰ কৰি পেলাই পাহাৰৰ কাষত লাইন দিব বিচাৰিছে। আমি ৰাইজে দিবলৈ দিয়া নাই, আমি ৰাইজে দিয়া নাই কাৰণে কালি পুলিচ লৈ আহিছে, আকৌ লাইন ফিটিং কৰি নহয়, এইটো আমি দিয়া নাই, এতিয়া লাইনটো আমাক কাটি দিছে। এতিয়া আপোনালোকে কিমান অসুবিধা হৈ আছে? বহুত অসুবিধা হৈ আছে, আমাৰ ল'ৰা ছোৱালী শিক্ষা দীক্ষা কথা আছে, বহুত দৰ কথা আছে, পঢ়িব নোৱাৰে, বহুত অসুবিধা হৈ আছে আমাৰ। মানে এটা বেলেগ চুবুৰী আছে, সি জানৰ সিপাৰত এটা বেলেগ চুবুৰী আছে, সেইটো চুবুৰীৰ পৰা টকা লৈ পেলাই আগতে কনজুমাৰ ফিল ইনকুৱাৰি নকৰাকৈ কনজুমাৰ দি দিছে। কনজুমাৰ দিয়াৰ পিছতে সিহঁতে লাগিছে লাইন এইখিনি পৰা নিব, আমি ৰাইজে নিদিওঁ, এই আমাৰ সৰু এটা ট্ৰেন্সমিটাৰ এইটো আমাৰ ৰাইজৰে নহয়। অকণমান ৰাতি হ'লে ভল্টেজ নাপায়, আকৌ যেতিয়া এই যে বৰৰ ছিজন আহি আছে, এগ্ৰিকালচাৰ আছে, তেতিয়া এগ্ৰিকালচাৰ চলোৱালে আমাৰ ঘৰতে পেন নকৰে, এনেকুৱা অৱস্থা হৈ যায়। আমি বাৰ বাৰ মানা কৰাৰ পিছতো কালিও আকৌ লাইনটো কাটি দিলে, বাৰ বাৰ অনুৰোধ কৰাৰ পিছত আৰু লাইনটো কাটি দিলে। এছ ডি অ' ছাৰে ফোন ৰিচিভ নকৰে, গগৈও হেৰি ইঞ্জিনিয়াৰো ফোন ৰিচিভ নকৰে, কোনো ফোন ৰিচিভ নকৰে আমাক, খালি আমাক মাতে হেৰিত যাবলৈ, এই কঠিয়াতলী যাবলৈ, সিহঁতৰ অফিচত যাবলৈ, খালি মাতে আৰু মাতি পেলাই টকা খোজে আমাক। আমিতো টকা দিব নোৱাৰোঁ, একবাৰ কৈছে টকা দিব নোৱাৰোঁ, তথাপি খালি আমাকেই মাতে। আৰু সিহঁতে যে সেই কনজুমাৰটো দি দিছে, সিবাৰ লাইটটো দিব, ফিল ইনকুৱাৰী নোহোৱাকৈ 500 মিটাৰ দূৰত সিহঁতে আগতে কনজুমাৰ দি দিলে। এতিয়া সিহঁতৰ লাইন লাগে আৰু ইঞ্জিনিয়াৰ ছাৰে, গগৈ ছাৰে, এই এছ ডি অ' ছাৰে এইখিনিৰ পৰা লাইন দিব সিহঁতক, এনেকুৱা চেলেঞ্জত গুচি গ'ল। তাৰপিছত আমি বাৰ বাৰ কৈছোঁ, ছাৰ আমাৰ ইয়াত 40 মানুহ আছে আৰু এগ্ৰিকালচাৰ আছে আৰু মানুহ আছে, বহুত মানুহ আছে, সিহঁতে লাইন লোৱা নাই, দুখীয়া মানুহ লাহে লাহে লাইন ল'ব। তেতিয়া আমাৰ কোন ট্ৰেন্সমিটাৰটো সৰু ট্ৰেন্সমিটাৰ, 25 ট্ৰেন্সমিটাৰ, এইটো আমাৰেই মানে কি ক'ম আৰু, যিটো অসুবিধা হৈ আছে। এতিয়া ৰাইজে প্ৰতিবাদ কৰিছে, সিপাৰত লাইন দিব নালাগে। আমি কৈছোঁ যে আপোনালোকে লাইন লাগে ট্ৰেন্সমিটাৰটো বহাই লওক তাত সৰু এটা। ইঞ্জিনিয়াৰ ছাৰ কি কয়, গগৈ ছাৰ, ইঞ্জিনিয়াৰ ছাৰ, এছ ডি অ' ছাৰে কৈছে হেৰি নাই, পাৰ্মিশ্যন নাই লাইনৰ, বেলেগ নতুন লাইন বনোৱা, পাৰ্মিশ্যন নাই। আমি মাবিছোঁ, পাৰ্মিশ্যন নাই মানিছোঁ, তথাপি সিহঁতে খুটে কি ক'ৰ পৰা আনিলে, পাৰ্মিশ্যন ক'ৰ পৰা ল'লে বেলেগ এটা লাইন বনোৱাবৰ কাৰণে, সেইটো পাৰ্মিশ্যন ক'ৰ পৰা ল'লে, আমিতো বুজি নাপাওঁ। সিহঁতে আমি কৰ্চুত অনুৰোধ কৰিছোঁ যে আমি লাইন সিপাৰত নিদিওঁ, আমাৰ লাইন সিপাৰত লাগে, আমাৰ ৰাইজৰ লাইন লাগে, আৰু যদি নহয় এছ ডি অ' ছাৰে কি কৰিব, ইয়াত আহি পেলাই ৰাইজক বুজাই পেলাই লাইন উঠাই লৈ যাওক, আমাৰ কোনো আপত্তি নাই। আৰু যদি কিবা সেইটো গাঁৱত লাইন আছে, কোচৰত লাইন আছে, সেইটো নলয়, এইটো পৰা ল'ব, এইটো নহয় ছাৰ্ভিচ পালে কাৰণে এইটো পৰা ল'ব। আৰু যদি ইয়াত কিবা কেচকাল হয় বা দুই পাৰ্টিত যদি কিবা কেচকাল হয়, ইয়াৰ বাবে জগৰীয়া হ'ব একমাত্ৰ কঠিয়াতলী হেৰি এছ ডি অ' ছাৰ আৰু ইঞ্জিনিয়াৰ ছাৰ, তাৰা সেই দুজনেই হ'ব। ইয়াত যদি কিবা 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 কেচকাল হয়, মারপিট হয়, সিহঁতৰ দুজনেই হেৰি হ'ব লাগিব, দায়ী হ'ব লাগিব। আমাৰ এইটোৱে কথা, লাইনটো নথকাত আপোনালোকে কিমান অসুবিধা হৈছে? বহুত অসুবিধা হৈছে আমাৰ, বহুত মানে ল'ৰা ছোৱালী পঢ়িব নোৱাৰে, এতিয়া হাতীৰ জেগা, ডেইলি হাতী আহি থাকে, লাইনটো থাকিলে হাতী মানে দূৰত আমি চাব পাৰোঁ, এতিয়া ঘৰ ভাঙি পেলাই এনেকুৱা কৰে তেনেকুৱা কৰে, আমি বহুত অসুবিধা হৈ আছে। সেইকাৰণে ওপৰতো অনুৰোধ কৰিছোঁ, আমাৰ লাইনটো লগাই দিয়ক আৰু আপোনালোকে আহক, ৰাইজত বহি পেলাই সিহঁতক কি কৰিবলৈ কৰক, কিন্তু আমাৰ এইবাৰৰ পৰা সিহঁতক লাইন দিয়া নহ'ব, আমাৰ এইবাৰ বহুত মানুহ আছে। কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।